নমস্কাৰ দা প্ৰাইম শ্বলৈ স্বাগতম জনাইছো মই গীতাশ্ৰী কংগ্ৰেছৰ আৰু এজন কাৰ্যকৰী সভাপতি তেওঁ ইতিমধ্যে উলাই গ'ল অৰ্থাৎ কংগ্ৰেছৰ বৰঘৰৰ যি খহনীয়া সেয়া কিন্তু অব্যাহত আছে কংগ্ৰেছে নিৰ্বাচনৰ সময়ছোৱা য'ত এফালে আন বহু দলৰ সৈতে বিৰোধী বহু পক্ষৰ সৈতে মিত্ৰতা কৰি একেখন মঞ্চ গঠন কৰি বিভিন্ন বৈঠকত মিলিত হৈছে সেইখিনি সময়তে কিন্তু ক'ৰবাত নহয় ক'ৰবাত কংগ্ৰেছে নিজৰ মানুহেই ধৰি ৰাখিব পৰা নাই আৰু এই যি মানুহ ওলাই যোৱা যিটো ধাৰা সেই ধাৰাটো অব্যাহত আছে আৰু একেবাৰে শেহতীয়া এই গোটেই তালিকাখনত নাম সংযোজন হ'ল আন এজন কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ সৌ সিদিনা কাৰ্যকৰী সভাপতি আন এজন বৰাকৰ দায়িত্বত থকা কমলাক্ষ পুৰকাষ্ঠ তেওঁ মুকলিমূৰীয়াকৈ গৈ চৰকাৰক তেওঁ সমৰ্থন জনাইছিলে আৰু তাৰপিছত ৰৈ গ'ল এতিয়া তিনিজন কাৰ্যকৰী সভাপতিৰ মাত্ৰ এজন কাৰ্যকৰী সভাপতি এতিয়া কংগ্ৰেছৰ হৈছে কি সমান্তৰালকৈ বিজেপিয়ে কংগ্ৰেছৰ মানুহ মাতি আছে ৰঙাদলিচা পাৰি দি আছে বিজেপিয়ে কিমান মানুহ আৰু ল'ব এই গোটেইখিনি বিষয়ে আলোচনা কৰিম কিন্তু প্ৰথমে যিহেতু প্ৰসংগ ৰাণা গোস্বামীৰে আৰম্ভ কৰিছোঁ ৰাণা গোস্বামী ইতিমধ্যে পদত্যাগ কৰিছে কিন্তু ৰাণা গোস্বামীৰ পদত্যাগক লৈ বিভিন্ন কংগ্ৰেছী ক্ষুব্ধ হৈ থকা নেতাই তেওঁলোকে মন্তব্য কৰিছে যে স্পাই হৈ আছিল ইনফৰ্মাৰ হৈ আছিল ওলাই গৈছে আনকি কংগ্ৰেছৰ পেডত তেওঁ পদত্যাগ পত্ৰ কিয় দিছে বুলিও কৈছে কোনোবাই যুক্তি দাঙি ধৰিছে লগতে দেৱব্ৰত শইকীয়া বিৰোধী দলপতিগৰাকীয়ে কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়কগৰাকীয়ে কি ক'লে প্ৰথমে সেয়া শুনি লওঁ আৰু তাৰপিছত ষ্টুডিঅ'ত কৰিম কিছু আলোচনা ৰাণা গোস্বামী ডাঙৰীয়াই পদত্যাগ কৰিছে তেখেতক আপোনালোকে সুধিব লাগিব কি কাৰণে তেখেতে পদত্যাগ কৰিলে কংগ্ৰেছত থাকি তেখেতে কি কি অসুবিধা পাইছিল নে অন্য ব্যক্তিগত কাৰণত গ'ল এই কথাখিনি আমি জনাটো দৰকাৰ গণতন্ত্ৰ শক্তিশালী হ'ব লাগে গণতন্ত্ৰ বিৰোধী থাকিব লাগে আৰু সেই গতিকে মই কওঁ ৰাণা গোস্বামীয়ে ব্যক্তিগত কাৰণত গ'ল নে বিৰোধী দলৰ ভূমিকাত অসন্তুষ্ট হৈ গ'ল এই কথাখিনি জানিলে আমাৰ দেশ মজবুত হ'ব গণতন্ত্ৰ মজবুত হ'ব সেই গতিকে ৰাণা গোস্বামী ডাঙৰীয়াই এখন প্ৰেছ কনফাৰেঞ্চ কৰি তেখেতৰ কংগ্ৰেছৰ ইমান তেখেতৰ যি বহুদিনীয়া সম্পৰ্ক এই সম্পৰ্ক কিয় ত্যাগ কৰিলে এই কথাটো ৰাজহুৱা কৰা উচিত তেখেতক মই 1985 চনমানৰ পৰাই জানো তেখেতে তৃণমূল পৰ্যায়ত জিলা পৰিষদৰ সদস্য হৈছিল জিলা পৰিষদৰ চেয়াৰমেন হৈছিল মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সোঁহাত বাঁওহাত বুলি ক'লেও বোধ কৰোঁ ভুল নহ'ব যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া যোৰহাটৰ পৰা অসমৰ মুখ্যমন্ত্ৰী হৈছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বহুখিনি কাম ৰাণা গোস্বামী ডাঙৰীয়াৰ দ্বাৰা সম্পাদন হৈছিল বুলি সেই সময়ৰ কংগ্ৰেছৰ নেতাসকলে কয় তাৰপিছতো এনেকৈ আমি বিৰোধীত থকা সময়ত বিৰোধী শক্তিক দুৰ্বল কৰি তেখেতে ত্যাগ কৰি যোৱাটো কাৰণটো জনা উচিত গণতন্ত্ৰত বিৰোধী থাকিব লাগে কিন্তু বিৰোধী যি মূল বিৰোধী দল কংগ্ৰেছ সেই কংগ্ৰেছৰ থাকিবগৈ আৰু কিমানজন নেতা সেয়া কিন্তু এতিয়া সাম্প্ৰতিক পৰিৱেশত এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে এই মুহূৰ্ততে গোটেইখিনি বিষয়ৰ লগতে নিৰ্বাচন সমাগত নিৰ্বাচনৰ বাবে যি কঁকালৰ টঙাল ইতিমধ্যে বান্ধিছে গোটেই দলসমূহে আমি সেইখিনি কথা পাতি মিত্ৰতাৰ কথা কোনে কাক কিমানখন আসন এৰি দিছে ইকুৱেশ্যন এই গোটেইখিনি কথা পাতিম ষ্টুডিঅ'ত অতিথি আছে ৰাজনৈতিক দলৰ প্ৰতিনিধি আছে প্ৰথমে স্বাগতম জনাইছোঁ কুশল শৰ্মা কংগ্ৰেছৰ প্ৰতিনিধি আমাৰ সৈতে আছে নেতা কংগ্ৰেছৰ কুশল শৰ্মা স্বাগতম জনাইছোঁ আপোনাক জয়ন্ত কুমাৰ দাস আমাৰ সৈতে আছে বিজেপিৰ প্ৰতিনিধি হৈ আজি ষ্টুডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ আমাৰ সৈতে AIUDFৰ প্ৰতিনিধি হৈ বিধায়ক ৰফিকুল ইছলাম ডাঙৰীয়া আছে আপোনাক স্বাগতম জনাইছোঁ লগতে কিছু সময় পিছতে অগপৰ পৰা সুনীল ডেকা আমাৰ সৈতে সংযুক্ত হ'ব আৰু লগতে আম আদমি পাৰ্টীৰ স্পকছ পাৰ্চন আমাৰ সৈতে সুশান্ত কুমাৰ নাথ ডাঙৰীয়া আছে আপোনাকো স্বাগতম জনাইছোঁ মই প্ৰথমে কুশল শৰ্মা ডাঙৰীয়া আপোনাৰ পৰাই আৰম্ভ কৰিম গোটেই কথাখিনি কংগ্ৰেছৰ পৰা মানুহ যে ওলাই গৈ আছে আপোনালোকে যে এতিয়া ওলাই যোৱাৰ পিছত আপোনালোকে এই ধৰণৰ এটা মন্তব্য কৰে যে ভালেই হ'ল ওলাই গ'ল থাকি একো লাভ হোৱা নাছিলে এই ধৰণৰ কথা বতৰাখিনি আপোনালোকে ওলাই যোৱাৰ পিছত কয় সাংবাদিকৰ আগত কিন্তু মানুহ ক'ৰবাত নহয় ক'ৰবাত আপোনালোকৰ তাত অসন্তুষ্ট হৈছে আৰু এই নিৰ্বাচনী সময়খিনিত আপোনালোকৰ পৰা মানুহ ওলাই ওলাই গৈ আছে চাওক আপুনি যিটো কথা ইয়াতে অৱতাৰণা কৰিছে সেই কথাটো আচলতে ৰাণা গোস্বামীৰ ক্ষেত্ৰত হ'ব নালাগিছিল ৰাণা গোস্বামী ডাঙৰীয়া ভাৰতীয় জাতীয় কংগ্ৰেছৰ অসমৰ তেখেত এগৰাকী কাৰ্যকৰী সভাপতি আমি বিগত সময়ছোৱাত দেখিছোঁ আমাৰ দলৰ সভাপতিৰ লগত তেখেতে ওতঃপ্ৰোতভাৱে জড়িত থাকি সমগ্ৰ অসমত দলৰ সংগঠন মজবুত কৰাৰ কাৰণে তেখেতে কাম কৰিছিল কিন্তু আমি শেহতীয়াভাৱে আমাৰ আজি কিছু কথা আপোনালোকে নিশ্চয় আপোনালোকৰ চেনেলত বাজি আছে ময়ো চাইছোঁ এই কথাবিলাক আমাৰ তিনি চাৰিগৰাকী নেতাই ইতিমধ্যে কৈছে যে বিভিন্ন ধৰণৰ কথা কৈছে দেৱব্ৰত শইকীয়াই কৈছে মীৰা বৰঠাকুৰে কৈছে আমাৰ প্ৰণতি ফুকন বাইদেৱে কৈছে গতিকে বিভিন্ন ধৰণৰ কথা আহিছে ইতিমধ্যে হেৰি সম্পৰ্কত
মই সেই কথাবিলাক মই ইয়াতে ৰিপিট কৰিব খোজা নাই কিন্তু মোৰ কথাটো হ'ল কি ময়ো দল কৰা প্ৰায় 25 বছৰ হৈ গ'ল আমিও দলৰ এগৰাকী নিষ্ঠাবান কৰ্মী বুলিয়েই ভাবোঁ গতিকে আমি দেখিছোঁ যেতিয়া আমি এটা দলত আহোঁ আচলতে দলটোত আমি নিজে আহোঁ আমি দলটোত আমাক কোনোবাই মাতি নানে আমি নিজে সেই নীতি আদৰ্শৰ প্ৰতি আমি আস্থাভাজন হৈ আমি যেতিয়া আহোঁ তাৰপিছত যদি আমাৰ মোহভংগ হয় তেখেতৰ নিচিনা এগৰাকী নেতাই অকল কংগ্ৰেছৰ যোৰহাটৰ কেইগৰাকীমান তেওঁৰ সমষ্টিৰ তেওঁৰ পদানুসৰণ কৰা কেইগৰাকীমান মানুহক খালি তেওঁ যদি কয় মই অসন্তুষ্ট তেওঁ যদি বাকী অসমৰ কংগ্ৰেছ কৰ্মীক এই জানাৰ সুবিধাটো নিদিয়ে তেতিয়াহ'লে মই এই কথাটোৱে ধৰিব লাগিব যে তেওঁ সুবিধাবাদী তেওঁ এগৰাকী সুবিধাবাদী নেতা তেওঁ সুবিধাবাদৰ আশ্ৰয় লৈছে আৰু শেহতীয়াভাৱে এনেকুৱা ধৰণৰ কথা ওলাইছে যে তেওঁৰ লগত হয়তো কিবা লেনদেনৰ কথাও আহিছে এইবিলাক ইতিমধ্যে ৰাজহুৱা মঞ্চত আহিছে এটা কমপ্লিট ইউ টাৰ্ণ আদৰ্শবাদক বাদ দি আজি যিটো তেওঁৰ বয়স হৈছে এই বয়সত তেওঁ দলৰ মাৰ্গদৰ্শনত থাকিব লাগিছিল তেওঁ দলক তেওঁ দলৰ যিবিলাক নতুন প্ৰজন্ম যিবিলাক মধ্যম বৰ্গৰ নেতা সেইসকলক তেওঁ উৎসাহ দি তেওঁ দলটোক আগুৱাই নিব লাগিছিল তাৰ সেইবিলাক কামত তেখেত ব্ৰতী নহয় তেখেতে মাথো নিজৰ সুবিধাৰ বাবে সুবিধাবাদী মানুহ যদি কংগ্ৰেছ দলৰ পৰা আঁতৰি যায় মই ভাবো যে কংগ্ৰেছ দলৰ বিশেষ একো অসুবিধা নহয় ঠিক আছে কাৰণ যোৰহাটৰ ক'ৰবাত নহয় ক'ৰবাত নিশ্চয়কৈ ক্ষতি হ'ব আৰু ঠিক নিৰ্বাচনৰ সন্মুখত এই ধৰণে কংগ্ৰেছক ক্ষতি কৰিয়ে হয়তো ওলাই গৈছে একো একোজন যি নহওক এই গোটেইখিনি জয়ন্ত কুমাৰ দাসৰ পৰা জানিম কিন্তু তাৰ ঠিক পূৰ্বে ৰফিকুল ইছলাম আপুনি কি কয় কংগ্ৰেছৰ সেই আজিৰ অৱস্থা বা কংগ্ৰেছৰ পৰা নেতা ওলাই গৈ বিজেপিত যোগদান কৰা এইটোতো কংগ্ৰেছ দলৰ আভ্যন্তৰীণ কথা খুব বেছি ক'ব লগা আমাৰ নাথাকে যিহেতু আমি এটা বেলেগ এটা দলৰ সদস্য তথাপিও সৰ্বভাৰতীয় পৰ্যায়ত যদি আপুনি চায় আজি কংগ্ৰেছ অকল কংগ্ৰেছ বুলিয়ে মই কোৱা নাই সমাজবাদী পাৰ্টী বা কংগ্ৰেছ বা অন্যান্য দল বিৰোধী দল এই দলবিলাকৰ পৰা যি হাৰে আপোনাৰ প্ৰতিনিধি বা দলৰ নেতাসকল বিজেপিলৈ গৈ আছে বা বিজেপিয়ে যেনেদৰে বিভিন্ন পন্থা অৱলম্বন কৰি অন্যান্য দলৰ মানুহ তেখেতসকলে নিজৰ জালত পেলাই ট্ৰেপত পেলাই হওক লোভ লালচা দিয়ে হওক বা যি পদৰ লালচা দিয়ে হওক বা যেনেদৰে হওক আকৃষ্ট কৰিছে তেখেতসকলৰ ফালে এনেকৈ কৰিছে আৰু লোভত বা কিয় পৰিব এজন প্ৰতিনিধিত্ব সৰু ল'ৰা নহয় যে তেখেতসকলে সৰু ল'ৰা কোনোবা ট্ৰফি আৰু ললিপপ দেখাব তেনেকৈ গুচি যাব বিধায়ক হৈছে এম পি হৈছে দলৰ কাৰ্যকৰী সভাপতি দলৰ সভাপতি আৰু বিজেপিৰ লোভ লালচা দেখাব বুলি মই যাব লাগিব এই যিটো এটা ঘটিছে আপোনাৰ ৰাজনৈতিক ফিল্ডত এইটো সঁচাকৈ এটা চিন্তিত ডেম'ক্ৰেচিৰ কাৰণে বহুত ডাঙৰ এটা থ্ৰেড ভাৰতবৰ্ষৰ আৰু আজি হিমাচল প্ৰদেশত আপোনালোকে দেখিলে যিটো ঘটনা ঘটিল ঠিক এই উত্তৰ প্ৰদেশতো যিটো ঘটনা ঘটিল আপোনাৰ ৰাজ্যসভা ইলেকশ্যন কেন্দ্ৰ কৰি সমাজবাদী পাৰ্টীৰে বা বিহাৰতো কংগ্ৰেছৰ এম এল এ বা অন্য আৰ জে ডিৰ এম এল এ ঝাৰখণ্ডত এনেকৈ কংগ্ৰেছৰ কিছু এম এল এ যেনেকৈ বিজেপি ল'লে বা এখেতসকলে গ'লে বা অসমত আপুনি যদি দেখে আজি ৰাণা গোস্বামীৰ কথা এতিয়া জাষ্ট আপোনালোকে কৈছে ৰাণা গোস্বামী নহয় যোৱা কিছু মাহৰ পৰা যদি আপুনি চায় কংগ্ৰেছৰ বহুকেইজন বিধায়ক ইতিমধ্যে গৈ মুক্তভাৱে বিজেপিক সমৰ্থন কৰি আছে তেখেতসকলে গৈ ডাইৰেক্টলি জইন কৰিব পৰা নাই এম এল এ শ্বিপ নাথাকিব সেইকাৰণে হয়তো কিন্তু মুক্ত কণ্ঠত তেখেতসকলে কংগ্ৰেছৰ বিৰোধিতা কৰি বিধানসভাৰ মজিয়াত কংগ্ৰেছৰ বিৰোধিতা কৰি বিজেপিৰ পক্ষত কথা কৈ আছে আৰু এইসকল কংগ্ৰেছৰ বিধায়ক কিন্তু এতিয়ালৈকে মানে এই ঘটনা চাৰি পাঁচজনমান আপোনালোকলৈও আহিব কংগ্ৰেছৰ নেতা মানে এই ঘটনা পৰিঘটনাবিলাক মানে দেখি আমিও আশাহত আৰু এইকাৰণেই যে আমিও বিজেপিৰ বিৰুদ্ধে যুঁজি আছোঁ ডেম'ক্ৰেচি ৰক্ষা কৰাৰ স্বাৰ্থত ভাৰতৰ সংবিধান ৰক্ষা কৰাৰ স্বাৰ্থত ভাৰতৰ যিটো ছ'চিয়েল ফেব্ৰিক আছে এই বস্তুটো যাতে ঠিকে থাকে থাকে তাৰ কাৰণে আমিও যুঁজি আছোঁ বা অন্য বিৰোধী দলবিলাকো আছে অহাৰ কথা সেইটো কৈ আছোঁ মই কংগ্ৰেছ বা বিৰোধী দল বিজেপি বিৰোধী যি দল ডেম'ক্ৰেটিক পাৰ্টিবিলাক আছে এইসকল যদি ঠিকে থাকে থাকি বিজেপিৰ বিৰুদ্ধে শক্তিশালীভাৱে এটা ফাইট দিয়াৰ পজিশ্যনত থাকে তে সেইটো আমি কামনা কৰোঁ যে নহওক এইখিনি কৈ আপুনি যিটো ক'লে যে আমাৰ দলৰ লগত হয় কিছুমান বিধায়কটো দুই এজনে আমাৰ লগতো এনে উঠাব তেখেতসকলে কৰে বা যোগাযোগ কৰি আছে বা মই মুক্তভাৱেও কৈছোঁ যে আপোনালোকে বিজেপিত কিয় গৈ আছে বিজেপিত গ'লে বিজেপিৰ জালত পৰিব ট্ৰেপত পৰিব জনতাৰ হৈ আপোনালোকে মাত মাতিব নোৱাৰে তেতিয়াহ'লে হয়তো কিছু অৰ্থৰ লগত বা কিবা পদ পজিশ্যনতো নাপায় যিহেতু আপোনালোকে ডাইৰেক্ট আপোনালোকক জইনে কৰা নাই বিজেপি এম এল এ শ্বিপৰ আপোনালোকৰ সমস্যা আছে
গতিকে যদি তেনেকে যাবলগা হয় আপোনালোকর দলের মাজত কংগ্রেসত আপোনালোকে কিবা অসুবিধা পাইছে সম্মান পোৱা নাই বা আৰু কিবা হৈছে আপোনালোকর দলের নেতা সকলে গুরুত্ব দিয়া নাই আহক আমার দলত আহক মুক্ত কণ্ঠে আপোনালোকে অসমীয়া রাইজর স্বার্থত কাম করিব পারিব কথা কব পারিব এই কথাটা আমি কৈছো তেনেকে যদি দুইজন আহে নো ডাউট আমি ওয়েলকাম জানাম কিন্তু এই বিজেপির দলে তেনেকুৱা নহয় যে কাবাক ভাঙি তেখেতসকলে নিজের জায়গা থাকি ভালদরে কাম করলে ভাল কংগ্রেসের বিধায়ক কংগ্রেসত থাকিয়ে তেখেতসকলে যদি রাষ্ট্রখন রাজ্যখনের কারণে কাম করে জনতার কারণে কাম করে এটা সকলতকৈ উত্তম কিন্তু বিজেপির যাওয়াতকৈ কমসে কম আমার ইয়াত আহিলে তো মুক্ত কণ্ঠে রাইজর হয়ে কাম করবো এআইডিএফে বহু সময়সোয়া দাবি করে আছে যে কংগ্রেসের ফলের আর চারি পাঁচগারী বা বিধায়ক আহিব যি নহক এয়া দাবি মাঝে সময় চলি আছে জয়ন্ত দাস বারে বারে রফিকুল ইসলাম ডাঙরিয়ায় কোয়ার ধরনের আসলে এই কিবা ট্র্যাপর কথা এটা কৈছে বিজেপির প্রতি এনেকা কি সন্মুখনী শক্তি বিজেপিয়ে রাখিছে যে বিজেপির প্রতি আকৃষ্ট হয়ে গৈ আছে আর কি মানুষ আপনাদের কংগ্রেসের উলিয়াই লৈ যাব বলে ভাবিছে কেন জয়ন্ত মল্ল বৰুৱা মন্ত্রীগিয়ে তেখেতে আজি দুদিন পূর্বে একটা বক্তব্য দিছিল তিনিদিন সময় দিলে গোটে কংগ্রেস খালি করে দিব চক আপনার টকশ্বটো থাকতে মানে কিছু কথা রোমন্থন করে আছো জন্মগত বলে ভাবে কলে যদি ভুল নহয় কারণ আমি ছাত্র অবস্থাত অসম আন্দোলন হয়েছিল আর সেই সময়েরপরা কংগ্রেসের বিরুদ্ধে এক শক্তিশালী স্থিতি আজিলে রাজহুয়া জীবনত লৈ আহিছো সাধারণতে আর সততে কংগ্রেসের বিরুদ্ধে তীক্ষ্ণ বাক্যবান করে আহিছো বিভিন্ন টকশ্বট হল বিভিন্ন রাজহুয়া সভাত করে আহিছো কিন্তু আজির স্থিতিত মানে সিমান শক্তিশালী কণ্ঠরে বা তীক্ষ্ণ বাক্যবাণেরে মই কংগ্রেসের বিরুদ্ধে আজি কব না যাও একটা কথা কি যে ঠিক আছে আপনাদের যুক্ত বিভিন্নজনে কৈছে টুপ লালিপপ কিবা লোভ সরু লড়াতো নয় এইবিল সাধারণতে সরু লড়া ছালীর ক্ষেত্রে বোলে ক্লাস ওয়ান টু থ্রি ফোর পড়ি থাকা লড়া ছালীক টুপ দিলে লালিপপ দিলে কিবা দিলে ধরনের এনেকা সরু লড়া ছালী নহয় এইবিল পঞ্চাশের ঊর্ধ্ব ষাটির ঊর্ধ্ব ব্যক্তি এটা সেই কারণে এই কথাটো যেটা আপনাদের সুদিব তাহলে স্পষ্টভাবে সুদিব এটা আমার দললে বা যিকোনো রাজনৈতিক দললে সকলো ভারতীয় সংবিধানক মানি কোনো আইনগত কেস মকদ্দমা নথকা ব্যক্তিক প্রত্যেক দলে নিজের দললে আদরিব চেষ্টা করে নয় জানো আমার ইয়াত থাকা প্রতিনিধি সকলে কব তিনজনে রাজনৈতিক প্রতিনিধি আর সকলের কারণে দরজা খোলা থাকা বলে কয় যেন এটা ইসলাম সাহেবে এইমাত্র কলে যে আমার উঠা বহা থাকে আর আহিব বিচারে থাকে কিন্তু এতিয়া কথা হল কি ব্যক্তিগতভাবে সেই কথাটো জনাও পাৰিব যে তেওঁ কি ভাবিছে কিন্তু এটা কথা ঠিক যে আমার নীতি আর আদর্শ মানি লৈ আমার দললে আহিলে নিশ্চিতভাবে আমি তেওঁলোকক আদরণি জানাম আর সেই আদরণি জানাম কিন্তু এটা আপনার যেহেতু এক তারিখে জয়েন করব বলে কৈছে এইটো মই আজি যোৱা দুদিন মই গুৱাহাটীত নাছিলোঁ আমার এই লোকসভা নির্বাচন সংক্রান্ত মোক শিলচর লোকসভার দায়িত্ব দিছিল তারবাবে মই গৈ এই অলপ আগতে আহি পাইছো আহি আপোনালোক তালৈ ইয়াতে আহিছো তো সেইকাৰণে মোৰ ইমান আপডেট হৈ থকা নাই কথাখিনি তে যিয়ে নহওক যে মোৰ কথা হল যে নির্বাচন আহি আছে নির্বাচনের আগত দলৰ পৰা এইটো দলৰ পৰা সেইটো দল অহা যোৱা এই কথাটো এটা সাধারণ কথাত পৰিণত হয় সাধারণ বুলিয়ে কৈছে এটা এটা সাধারণ কথাত পৰিণত হয় কিন্তু এটা যে এই মোৰ এটা স্পষ্ট কথা যে তেওঁলোকে মই যিটো এজন দলৰ কাৰ্যকৰ্তা হিচাপে মই দৃঢ়তাৰে কম যে আমাৰ দলৰ ডেভেলপমেন্ট আমার দলের দ্বারা গঠিত হওয়া সরকার দিল্লি আর দিসপুর উন্নয়ন সমাজখনক লৈ আগবড়া এই কথা আর আমার আদর্শ আর নীতির প্রতি আকৃষ্ট হয়ে আহা বলে মই অনুমান করছো আপনার পিনে আকৃষ্ট হয়ে উন্নয়নের গোটে ঢৌ দেখি আহা বলে আপনি অনুমান করেছে সুশান্ত নাথ এটা আপনার সুদিম যে কংগ্রেসের সহ আপনার বন্ধুত্ব বা আপনাদের এক এখন মঞ্চতে বিরোধী ঐক্য গঠন করেছে কিন্তু কংগ্রেসে কারবার নিজের ঘর সম্ভালি রাখব পড়া নাই তার মাজতে আপনাদের ইতিমধ্যে আপনাদের প্রার্থী ঘোষণা করে দিয়েছে লোকসভা নির্বাচনের কথায় যদি কবলে যাও কারবার কংগ্রেসের উপর আপনার আস্থা হেরাইছে নাকি বা হেরাইছে নাকি ধন্যবাদ চাওক এই যে বিধায়ক কেজন ভারতীয় জনতা পার্টিলে গৈছে কংগ্রেসের পর বিজেপিলে গৈছে বা কোনোবা কংগ্রেসের নেতা বিজেপিলে গৈছে এটো এটা তেওঁলোকৰ সম্পূর্ণ আভ্যন্তরীণ বিষয় সেই বিষয়টোত আমি বিশেষ টিপ্পনী করবলে নাযাও কিন্তু আপনি যেটো কলে যে আমি কোরবাত আস্থা হেরাই পেলাইছো নাকি আস্থা হেরাই পেলার কথাটো এনেকুৱা নহয় আমার তিনিজন প্রার্থীর কি কারণে ঘোষণা করবলগা হল সেই কথাটো ইতিমধ্যে অবগত করা হয়েছে যে আমি পোনপ্রথমবার কারণে সংসদীয় রাজনীতিত আমি অবতীর্ণ হয়েছো গতিকে আমাক
নিশ্চিতভাৱে কিছু সময় লাগিব জনতাৰ মাজলৈ যাবলৈ। গতিকে কংগ্ৰেছৰ ক'ৰবাত তেওঁলোকে গতিটো অকণমান লেহেমীয়া হৈছে, সেইকাৰণে আমাৰ আৰু যিহেতু আমি ৰাষ্ট্ৰীয় পাৰ্টী, এটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল, দিল্লীত আমাৰ আলোচনা হয়, দিল্লীৰ আলোচনাৰ মৰ্মে আমাৰ তিনিজন প্ৰাৰ্থীৰ নামটো ঘোষণা কৰা হৈছে। ইয়াতে আমাৰ কংগ্ৰেছক বিশেষ জগৰীয়া কৰিব লগা তেনেকুৱা কথা নাই, কিন্তু অতি দুৰ্ভাগ্যজনক কথাটো হৈছে আজিৰ তাৰিখত যিসকল নেতা বা যিসকল বিধায়ক যিসকল সাংসদ বিৰোধী দলত থাকি তেওঁলোকে জনতাৰ ভোটেৰে জয়যুক্ত হৈ আহে, সেই সময়ত জনতাক বিভিন্ন প্ৰলোভন বা বিভিন্ন কথা তেওঁলোকে কৈ আহে, কিন্তু জিকি অহাৰ পিছতে এই নেতাসকল বা এই বিধায়কসকল এই সাংসদসকলে নিজৰ ৰূপটো সলাই জনতাক যে তেওঁলোকে আওকাণ কৰি বা জনতাৰ সেই যি সন্মান যি মৰমক তেওঁলোকে যে ভেঙুচালি কৰি ভাৰতীয় জনতা পাৰ্টীৰ ওচৰত শৰণাপন্ন হয়, এইটো কিন্তু গণতন্ত্ৰৰ বাবে এটা অতি মানে দুখৰ লক্ষণ, এইটো বৰ ভাল লক্ষণ নহয়। যদি তেওঁলোকে প্ৰকৃতাৰ্থত ভাৰতীয় জনতা পাৰ্টীৰ হৈ তেওঁলোকে থাকিবলৈ মন বা যদি প্ৰকৃতাৰ্থত যিকোনো নেতাই ভাৱে কালিলৈ তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীলৈ যাব, তেতিয়াহ'লে তেওঁলোকে আগতীয়াকৈ তেওঁলোকে সেই কুচকাবাজ কৰিব লাগে। অন্য এটা দলত থাকি মানে অন্য ধৰণে ভোট খুজি তেওঁলোকে কাৰোবাৰ মানে পৰোচনাত পৰি বা বিভিন্ন ধৰণৰ ললিপপ, যদিও ইয়াত সৰু ল'ৰা ডাঙৰ ল'ৰাৰ কথাটো ওলাইছে, এইটো কথা একেবাৰে নিশ্চিত, যদি কিবা বিশেষ ললিপপ তেওঁলোকে পোৱা নাই তেওঁলোকে মানে দল কেতিয়াও ত্যাগ কৰা নাই। এতিয়া ৰাণা গোস্বামী ডাঙৰীয়াৰ কথাটো ওলাইছে, মই তেওঁক ব্যক্তিগতভাৱে একো ক'ব নাযাওঁ, কিন্তু চাওক আমাৰ কংগ্ৰেছৰ প্ৰবক্তাজনে ক'লে ৰাণা গোস্বামী ডাঙৰীয়াক কংগ্ৰেছে দিয়া নাছিলে কি, সৰ্বোচ্চ উজাৰি দিছিলে, কিন্তু আজি এই বৃদ্ধ বয়সত তেওঁ দল সলনি কৰি তেওঁ এই অপবাদটো ল'ব লগা তেওঁ কাৰণটো কিটো থাকিল, কেৱল মাত্ৰ ৰাণা গোস্বামী ডাঙৰীয়া বুলিয়ে নহয়, এনেকৈ বিভিন্ন নেতা আছে, গতিকে এইটো তেওঁলোকৰ নিজৰ ভৰিত নিজে কোঠা মাৰি লোৱাৰ দৰে এটা অৱস্থাৰ সৃষ্টি হৈছে বিশেষকৈ বৰ্তমান সময়টোত। গতিকে মই পুনৰবাৰ কওঁ যে যিসকল মানুহে বিৰোধী ৰাজনৈতিক দলত, মই কেৱল আম আদমী পাৰ্টী বা কংগ্ৰেছ বুলি কোৱা নাই, দেশৰ এই গণতন্ত্ৰৰ সংকটৰ সময়ত বিৰোধী ৰাজনৈতিক দলত থাকি অনাগত সময়ত তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীত চামিল হ'ম বুলি ভাবি আছে, সেই মানুহসকল এতিয়াই গুচি যাওক। এতিয়া আৰু তেওঁলোকে মানে বিৰোধীত থাকি কেইদিনমান বিৰোধীত থাকিব, কেইদিনমান চৰকাৰৰ লগত থাকিব, মন গ'লে আৰু বেলেগ ক'ৰবালৈ যাব, তেওঁলোকৰ সেই সময় নাই। অসমৰ জনতাই আৰু ভাৰতবৰ্ষৰ জনতাই তেওঁলোকক ইতিমধ্যেই চিনাক্তকৰণ কৰিছে, এতিয়া সময় হৈছে দেশৰ গণতন্ত্ৰ ৰক্ষা কৰাৰ সময়, এতিয়া সময় হৈছে আমি সংবিধানখন কেনেকৈ ৰক্ষা কৰিব পাৰোঁ। আজি ভাৰতীয় জনতা পাৰ্টীয়ে কি কুচকাবাজ কৰিছে, তেওঁলোকে কি কৰিছে, চাওক সংসদত আজি এজন বিৰোধী দলৰ সাংসদে কথা ক'ব নোৱাৰে, ভাৰতবৰ্ষৰ সংসদত ইতিহাসৰ ৰচনা কৰি আমাৰ প্ৰায় 150 জন সাংসদক সংসদৰ পৰা বহিষ্কাৰ কৰা হ'ল। ভাৰতীয় জনতা পাৰ্টী আজি সেইটো পৰ্যায়লৈ গৈ পাইছে যি সময়ত তেওঁলোকে এগৰাকী দলিত মহিলাক তেওঁলোকে ৰাষ্ট্ৰপতি পাতিছোঁ বুলি, সন্মানীয় ৰাষ্ট্ৰপতিৰ পদত তেওঁলোকে অধিষ্ঠিত কৰিছোঁ বুলি তেওঁলোকে কৈ থাকে, কিন্তু সেই সময়তে এজন দলিত যুৱকৰ মুখত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰবক্তাই যেতিয়া পেচাব কৰি দিব পাৰে, সেই সময়তে মহিলাসকলক সুৰক্ষা দিয়াৰ কথা কৈ ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ খেলুৱৈসকলৰ ওপৰত, ভাৰতীয় জনতা পাৰ্টীয়ে শাৰীৰিক মানসিক শোষণ কৰিব পাৰে, ধৰ্ষণৰ দৰে তেওঁলোকৰ ওপৰত অপবাদ আহিব পাৰে, আজি ভাৰতীয় জনতা পাৰ্টীক নাম নোকোৱাকৈ হ'লেও কোনোবা এজন শিক্ষকে যেতিয়া এজন শিক্ষিত মানুহক তোমালোকে ভোট দিবা বুলি, এজন শিক্ষকে যেতিয়া ছাত্ৰ ছাত্ৰীক কয় যে তোমালোকে শিক্ষিত ব্যক্তিক ভোট দিবা বুলি, সেই শিক্ষকজনক যেতিয়া তেওঁ পদৰ পৰা বহিষ্কৃত কৰা হয়, এই বিষয়বোৰ যে এই যে গণতন্ত্ৰ ধ্বংস কৰাৰ এই ভাৰতীয় জনতা পাৰ্টীৰ যি তেওঁলোকৰ মনৰ যি স্থিতি বা তেওঁলোকৰ যি এই ধৰণৰ কথা বতৰা কাম কাজ, ইয়াৰ বিৰুদ্ধে আজি বিৰোধী ৰাজনৈতিক দলে যুঁজ দিয়াৰ এটা সময় আহি পৰিছে আৰু ইয়াৰ বিৰুদ্ধে আমি যুঁজ দি আছো। গতিকে মই পুনৰবাৰ কওঁ যে তেখেতে বহুতকেইটা ক'লে, ধৰ্ষণৰ পৰা আৰম্ভ কৰি দুৰ্নীতিৰ কথাটো তেওঁ ক'ব লাগিছিল, কাৰণ তেখেতৰ বৰ্তমান আপৰ এজন দিল্লীৰ মন্ত্ৰী এতিয়াও তাৰমানে আদালতৰ জৰিয়তে জেলৰ ভাত খাই আছে, আৰু আনজন তেওঁলোকৰ আটাইতকৈ যিজন মুৰব্বী কেজৰিৱাল ডাঙৰীয়াই ইডিৰ সমন অগ্ৰাহ্য কৰি শৰণাপন্ন হৈছে যাতে জেলৰ ভাত খাব নালাগে, তেনেকুৱা তেওঁলোকৰ স্বয়ং মূল মুৰব্বী দুজনেই এই অৱস্থাত থকাৰ পিছত তেওঁ ইয়াতে ইমান হীৰা ফলাই ফলাই কথা কৈ নহয়, শৰণাপন্ন শব্দটো উঠাই ল'লে ভাল পাম, কেজৰিৱাল ডাঙৰীয়া এতিয়ালৈকে কাৰো ওচৰত শৰণাপন্ন হোৱা নাই, আৰু আম আদমী পাৰ্টীৰ বিজেপিৰ ওচৰত শৰণাপন্ন হ'ব এই কথাটো আপোনালোকে কেতিয়াও এইটো বুজিব নাপায়, আমি বিচৰাও নাই, আমি বিচৰাও নাই, মাত্ৰ আপুনি যি উদাত্ত কণ্ঠে কৈছে সেই কথাখিনি কোৱাৰ আগতে আপোনাৰ গাটো চাই ল'ব লাগিছিল, অৰবিন্দ কেজৰিৱালৰ ওপৰত জেলৰ ভাত, এখন ভৰি জেলত এখন বাহিৰত, আপোনাৰ মনীষ সিসোদিয়া আজি জেলৰ ভাত খাই আছে, আমি বিভিন্ন সম্পূৰ্ণ কৰিব লাগিব, কথা গম নাই বা বিৰোধীয়ে কোনো এটা সুযোগ নোপোৱা হৈছে কথা ক'বলৈ বা তেওঁৰ মূল কথাখিনি সেইটো হৈছে, তেওঁ হয়তো প্ৰতিক্ৰিয়াখিনি দিব কুশল হ'ব কিবা ক'বলৈ বিচাৰিছে, মই কৈ লওঁ যে তেওঁ যদি কি কৈ আছে মই বুজা নাই, কাৰণ আপোনালোকে এটা সময়ত দেখিছিল আমাৰ কেইদিনমান আগতে গৌৰৱ গগৈয়ে
যেতিয়া সাবলীলভাৱে বক্তব্য দাখোঁতে সকলো অসমৰ ৰাইজে তেতিয়া কৈছিল যে আমাৰ অসমৰ পৰা গৈ তাৰমানে যদি বিৰোধীক ক'বই নিদিয়ে তেতিয়া গৌৰৱ গগৈ ক'লে কেনেকৈ আৰু তেওঁ জানিব লাগে সংগঠিত বা বিধানসভাত এটা নিয়ম আছে সংখ্যা অনুসৰি আমাৰ বিধায়ক মহোদয় আছে হয়নে হয়নে সংখ্যা অনুসৰি সময় নিৰ্ধাৰণ কৰে ব্যৱস্থাই তাত বিজেপিয়ে নকৰে ন সেইটো এটা যদি এজন ইণ্ডিপেণ্ডেণ্ট হয় তেওঁৰ কাৰণে একেবাৰে কম সময় সাংসদে যেতিয়া প্ৰশ্ন কৰিলে যে সংসদত আতংকবাদী সোমালে নাই আপুনি কৈছে যে বিৰোধীক ক'ব নিদিয়া হ'ল মানে এনেকুৱা এটা লাহে লাহে আমি অনুভৱ কৰিবলৈ লৈছো যেন ৰাজনৈতিক ক্ষেত্ৰখনত বিধানসভাৰ মৰ্যাদা বা ৰাজনৈতিক নেতাসকলৰ মৰ্যাদা দিনক দিনে লঘু কৰিবলৈ এক মানে প্ৰয়াস কৰি থকা হৈছে আৰু বিশেষকৈ এই বস্তুটো প্ৰবল হৈছে মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনতো এই বস্তুটো খুব বেছি দেখা নাছিলোঁ কিন্তু এই বিগত দুটা তিনিটা বছৰৰ ভিতৰত আমি দেখিছোঁ যে এই ধাৰাটো শাসকীয় দলৰ নেতাসকলে মুখ্যমন্ত্ৰীয়ে এই ধাৰাটো প্ৰবল কৰিবৰ কাৰণে বিচাৰিছে তেওঁলোকে যেনে তেনে প্ৰকাৰে তেওঁলোকে বিৰোধী দলৰ নেতাসকলক তেওঁলোকে ভাঙিবলৈ চেষ্টা কৰিছে আচলতে এই ব্যৰ্থতাটো কিয় এই এই চেষ্টাটো কিয় তেওঁলোকে দেশৰ যিবিলাক সমস্যা মূল সমস্যা আজি কৃষকৰ সমস্যা আজি নিবনুৱাৰ সমস্যা যিবিলাক সমস্যা আজি সেই সমস্যাবিলাক তেওঁলোক সমাধান কৰাত সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে জনজাতিকৰণৰ সমস্যা অসমত গতিকে এই সমস্যাবিলাক তেওঁলোকে এই সমস্যাবিলাক জনসাধাৰণৰ চকুৰ আঁৰৰ পৰা তেওঁলোকে গুচাই দিবলৈ তেওঁলোকে এতিয়া ৰাজনৈতিক দলবিলাকক তেওঁলোকে ভঙা বিশেষকৈ বিৰোধী ৰাজনৈতিক দলবিলাকক তেওঁলোকে ভঙাৰ এক প্ৰয়াস কৰিছে আৰু তেওঁলোকে আপোনাৰ মাধ্যমেৰে আজি দুদিনমান পূৰ্বে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কোৱা কথাখিনিকে মই ইয়াত ষ্টুডিঅ'ত আনি কৈছো যে তিনিদিনমান সময় দিলে তেওঁ গোটেই কংগ্ৰেছ শূন্য কৰি দিব আৰু লগতে মন্ত্ৰী পীযুষ হাজৰিকা তেওঁ এটা খুব গুৰুত্বপূৰ্ণ কথা এটা তেওঁ আচলতে পোষ্ট কৰিছিলে একচতীয় পোষ্ট কৰিছিলে মই সেই পোষ্টটো তেওঁৰ যদি পাওঁ তেওঁ কৈছিলে যে এতিয়া আহিছো এইখিনি কথা মুখ্যমন্ত্ৰী শুনা গৈছিলে যে ৰকিবুল হুছেইন ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ বাহিৰে গোটেইখিনি এম এল এ গোটেইখিনি কংগ্ৰেছৰ বিজেপিৰ সৈতে জয়ন্ত মল্ল বৰুৱাৰ দৰে নেতাসকলে তেওঁলোকে ৰাজনীতিটোক ভাওনাত পৰিণত কৰিব বিচাৰিছে তেওঁলোকে এই যে ৰাজনীতি কৰে ৰাজনীতিটো কিমান গুৰুত্বপূৰ্ণ কথা জনসাধাৰণে ভোট দি পাঁচ বছৰৰ কাৰণে তেওঁলোকৰ সমস্যা সমাধান কৰিবৰ কাৰণে তেওঁলোকক জনপ্ৰতিনিধি কৰি পঠায় আজি বিধানসভা চালে লাজ লাগে চিঞৰ বাখৰ কৰে মুখ্যমন্ত্ৰী পিছফালে বহি কিছুমানে দাঁত বিকটাই হাঁহি থাকে চবকে মই কোৱা নাই কেইজনমানৰ কথা কৈছোঁ এই ধৰণৰ কথাবিলাকে কিন্তু বিধানসভাৰ মৰ্যাদা হানি কৰিছে এতিয়া এতিয়া এই গতিকে আচলতে ছ'চিয়েল মিডিয়াত বিধানসভাখন কেনেকুৱা হ'ব লাগে মই ৰকিবুল হুছেইন নামে জাকিৰ হুছেইন চিকদাৰ নূৰ আমাৰ বাহিৰে আজি জয়ন্ত মল্ল বৰুৱা তেওঁ নিজৰ যিটো বিভাগ সেই বিভাগটো তেওঁ খোৱা পানী কিমান দিলে তেওঁ কওক না যে মই সকলো হিন্দু মানুহক খোৱা পানী খুৱাই দিলো 100% সকলো হিন্দু মানুহৰ সমস্যা সমাধান কৰি দিলো সকলো হিন্দু মানুহৰ মই মূল্য বৃদ্ধি নাইকিয়া কৰি দিলো এই কথাবিলাক তেওঁলোকে যি ধৰণে তেওঁলোকে বক্তৃতা ৰাখিব বিচাৰে যেন তেওঁলোকে এতিয়া কালি মুখ্যমন্ত্ৰীগৰাকীয়ে যি ধৰণৰ এই মুছলমান মহিলাসকলক সুৰক্ষা দিয়াৰ স্বাৰ্থত যি আইন আনিছে সেই আইনৰ ওপৰত ক'বগৈ যি ধৰণে কৈছে হমেই মই স্বেচ্ছাচাৰী এই কথাবিলাক কিন্তু ইয়াৰ আগতে নোহোৱা নোপোজা ঘটনা ইয়াৰ আগতে কেতিয়াও অসম বিধানসভা এনেকুৱা ধৰণৰ কেতিয়াও ঘটনা অহা নাই হোৱা নাই আৰু সেইকাৰণে কৈছো বিনন্দ শইকীয়া তিনিবাৰ বিধায়ক আছিল কংগ্ৰেছ দলৰ দীনেশ প্ৰসাদ গোৱালা সাতবাৰৰ বিধায়ক আছিল ৰাজদীপ গোৱালা দুবাৰৰ বিধায়ক আছিল মানসিং ৰংপি তিনিবাৰৰ বিধায়ক আছিল ৰবীন বৰদলৈ তিনিবাৰৰ বিধায়ক আছিল ভুৱনেশ্বৰ কলিতা দলৰ সভাপতি আছিল কেইবাবাৰৰো তেওঁ সাংসদ আছিল সেইবিলাক ভাৰতীয় জনতা পাৰ্টীলৈ গুচি গ'ল ক'ত আজি ৰাইজে চেহেৰা দেখিছে নেকি আজি তেওঁলোকৰ কণ্ঠৰুদ্ধ
কারণ তেওঁলোকে কিবা কিবি সপোন দেখি প্রলোভনত গৈছিল আজি তেওঁলোকক কিন্তু রাইজে তেওঁলোক নাইকিয়া হৈছে বুলি আপুনি কৈছে ঠিক আছে প্রতিক্রিয়া হৈ গৈছে যাতে আইডিএফৰ প্ৰতিনিধি আছে জনসাধাৰণে প্ৰত্যক্ষ কৰি আছে আৰু লোকসভাৰ নিৰ্বাচনত ইয়াৰ হিসাব নিকাশ হ'ব ঠিক আছে বিৰতি এটা লৈছো বিৰতিৰ পিছতে আহি আছো প্ৰতিক্ৰিয়া লৈ